ফ্ৰেণ্ডসকল প্ৰথমতে আপোনালোকে ড্ৰাইভিং লাইচেন্সটো আপোনালোকে ডাউনলোড কৰিবৰ বাবে আপোনালোকে গুগল বা ক্ৰমত আপোনালোকে লিখিব পৰিবহণ ডট জি অ' বি ডট ইন বুলি আপোনালোকে চাৰ্চ কৰিব যেতিয়া ফ্ৰেণ্ডসকল আপোনালোকে চাৰ্চ কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আপোনালোকে প্ৰথম যিটো আপোনালোকে লিখিব পাৰিব পাৰিছে পৰিবহণ চেকা এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব ফ্ৰেণ্ডসকল ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত নতুন এটা পেজ এনেকুৱাকৈ খুলি আহিব আপোনালোকে প্ৰথমতে এই থ্ৰী ডটত ক্লিক কৰি আপোনাৰ মোবাইলটো ডেস্কটপ চাইট কৰি ল'ব তো ডেস্কটপ চাইট কৰাৰ বাবে আপোনালোকে এই প্ৰথমতে এই থ্ৰি ডটত ক্লিক কৰিব ক্লিক কৰাৰ পিছত অকণমান স্ক'ল ডাউন হয় এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আপোনালোকে ইয়াত দেখিব পাৰিছে ৱানলাইন ছাৰ্ভিচ এইটো অপশ্যনত আপুনি ক্লিক কৰিব ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে ইয়াত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আপোনালোকে দুই নম্বৰ অপশ্যন অৰ্থাৎ ড্ৰাইভিং লাইচেন্স ৰিলেটেড ছাৰ্ভিচ এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব ফ্ৰেণ্ডসকল ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ নতুন পেজ এটা খুলি আহিব আপোনালোকৰ ওচৰত তো প্ৰথমতে ইয়াৰ পৰা আপোনালোকে ইয়াত আপোনালোকে দেখিব পাৰিছে প্লিজ চিলেক্ট ইউৰ দ্য ষ্টেট ফৰ্ম ৱেৰ দ্য ছাৰ্ভিচ ইজ ইজ টু বি টেকেন ত' প্ৰথমতে ইয়াত আপোনাৰ

চিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ ওচৰত এনেকুৱা একবাদাছ আহিব আপুনি এই কাঠচিনত ক্লিক কৰি আপুনি কা কেঞ্চেল কৰি দিব দিয়াৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিব পাৰিছে অৰ্ডাৰছ বুলি ইয়াত আপোনালোকে অৰ্ডাৰছ বুলি আপোনালোকে দেখিব পাৰিছে তো এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব ফ্ৰেণ্ডসকলে এইটো অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱা পেজ খুলি আহিব আপোনালোকে প্ৰথম যিটো অপশ্যন আপোনালোকে দেখিব পাৰিছে চাৰ্টছ ৰিলেটেড এপ্লিকেশ্যন এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব প্ৰথম অপশ্যনটোত ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে প্ৰথম অপশ্যনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আপোনালোকৰ প্ৰথমতে যদি আপুনি ইয়াত ক্লিক কৰিব যদি আপুনি এপ্লিকেশ্যনৰ জৰিয়তে আপুনি চেক কৰিব খোজে এপ্লিকেশ্যন নাম্বাৰৰ জৰিয়তে বা এল এল নাম্বাৰৰ যোগে বা আপোনালোকে ডি এল নাম্বাৰৰ যুটে যোগে বা চি এল নাম্বাৰৰ যোগে যদি আপোনালোকে চেক কৰিব পাৰে বা আপোনালোকে ডাউনলোড কৰিব খোজে আপোনালোকে যিকোনো এটা ইয়াৰ পৰা চিলেক্ট কৰিব অৰ্থাৎ যদি আপোনালোকৰ হাতত এপ্লিকেশ্যন নাম্বাৰ থাকে বা লাৰ্ণাৰ লাইচেন্স নাম্বাৰটো থাকে তেনেক্ষেত্ৰত আপোনালোকে এনেকুৱাকৈ ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত আপোনাৰ লাৰ্ণাৰ লাইচেন্সৰ নাম্বাৰটো আপুনি বহুৱাই দিব তাৰপিছত যাৰ নামত আপোনালোকে লাৰ্ণাৰ লাইচেন্সটো আনিছে তাৰ ডেট অফ বাৰ্থটো বহুৱাই দিব তাৰপিছত ইয়াত আপোনালোকে কেপচাৰ কোড মাৰি ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ ড্ৰাইভিং লাইচেঞ্চটো সম্পূৰ্ণ হৈ যাব আৰু ইয়াত আপোনালোকে শ্ব' কৰিব আপোনালোকে প্ৰিণ্ট কৰিও ল'ব পাৰিব ছ' ফ্ৰেণ্ডসকল ভিডিঅ'টো এইখিনিয়ে আছিল যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ